বিজু গগৈ উৰফে ভাগ্য অসম ইংৰাজী যে আচল ল'ৰাজন আছিলে বিজু গগৈ, চিনি পাইছিলে ন? হয় ছাৰ। তেখেত আছেনে নাই এতিয়া কেম্পত? তেখেত নাই। কি হ'ল ছাৰ? মৰিবে ছাৰ। হা? মৰিবে। মৰিলে? মাৰিবে। কোনে মাৰিলে? কোনে মাৰিবে মানে সি পলাব বিচাৰিছে কিজানি, সেইকাৰণে মাৰিবে। আলফা স্বাধীনৰ সদস্য বিজু গগৈয়ে আত্মহত্যা কৰিছিল নে তেওঁক মৃত্যুদণ্ড দিয়া হৈছিল? আলফাই গুলিয়াই হত্যা কৰিছে বিজু গগৈক। বুধবাৰে আৰক্ষীৰ জালত পৰা আলফা স্বাধীনৰ সদস্য অপু অসম উৰফে সন্তোষ লামাৰ বিস্ফোৰক ভাষ্য, যোৱা 18 জানুৱাৰীৰ দিনা আলফা স্বাধীনে মৃত্যুদণ্ড দিছিল বিজু গগৈ উৰফে ভাগ্য অসমক। মাৰিবে মানে সি পলাব বিচাৰিছে কিজানি, সেইকাৰণে মাৰিবে। তাৰপাছত আমি ট্ৰেভিং মৰাৰ সময়তে তাক ৰাতিপুৱাহে লাষ্টটো চাইছোঁ, ডেড বডিটো চাইছোঁ। মাৰি 18 তাৰিখ মান হয় ছাৰ। আলফা স্বাধীনৰ মতে বিজু গগৈয়ে আত্মহত্যা কৰিছে আৰু আত্মহত্যাৰ পূৰ্বে টোকা লিখি থৈ গৈছে বিজু গগৈ উৰফে ভাগ্য অসমে। কিন্তু পৰিয়ালৰ দাবী বিজু গগৈয়ে কেতিয়াও আত্মহত্যা কৰিব নোৱাৰে। তো এইটো মানে আৰু যিধৰণে কৈছে যে আত্মহত্যা, আৰু আমি এইটো কেতিয়াও আমি সহজভাৱে মানি ল'ব নোৱাৰোঁ যে আত্মহত্যাটো হ'ব নোৱাৰে। আমাৰ পৰিয়ালবৰ্গৰ এটাই কথা, আমালৈ আত্মহত্যা কেতিয়াও কৰিব নোৱাৰে। আমি সৰুৰ পৰা ল'ৰাক দেখিছোঁ, বহুত সাহসী ল'ৰা, আৰু কেতিয়াও তাৰ হাৰ মানিবেনে, কেতিয়াও আত্মহত্যা কৰা ল'ৰা নহয়ে। কা আন্দোলনৰ সময়তে আলফা স্বাধীনত যোগদান কৰিবলৈ গৈছিল তিনিচুকীয়াৰ ইনথেম নগাপথাৰৰ ছাত্ৰ নেতা বিজু গগৈয়ে। আলফা স্বাধীনত যোগদান কৰাৰ পাছৰে পৰা বিজু গগৈ সন্দৰ্ভত কোনো ধৰণৰ তথ্য নাছিল আৰক্ষীৰ হাতত। কিন্তু আলফাৰ ধৃত সদস্য অপু অসমৰ বিস্ফোৰক ভাষ্যই চাঞ্চল্যৰ সৃষ্টি কৰিলে। বিজু অসমক আলফা স্বাধীনে মৃত্যুদণ্ড দিয়াৰ খবৰ পাই শোকত ভাগি পৰিছে বিজু অসমৰ মাতৃ। ঘৰখনত এতিয়া অভাৱনীয় পৰিস্থিতি। পৰিয়ালৰ দাবী বিজু গগৈয়ে কেতিয়াও আত্মহত্যা কৰিব নোৱাৰে, আৰু যদি তেওঁ আত্মহত্যা কৰিছে তেনেহ'লে পৰেশ বৰুৱাই প্ৰমাণ দিয়ক। তো ইমান দিন আমাক কিয় এই ঘটনাৰ পৰা মানে জানিব দিয়া নাছিল? এই ঘটনা কিয় লুকুৱাই থ'লে, মানে কি কাৰণত এই ঘটনাটো মানে ইমান দিন লুকুৱাই থ'লে, যে আৰু কিয় আমাৰ পৰিয়ালক কাকো জানিবলৈ দিয়া নহ'ল? তো কালি যিধৰণে সন্তোষ লামাক গ্ৰেপ্তাৰ হোৱাৰ পাছতহে এই ঘটনা পোহৰলৈ আহিলে, যদিহে মানে কৈছে যে ছুচাইড নোট লিখি থৈ গৈছে বা আজি টেকন'লজি ইমান ওপৰত আগবাঢ়িছে, তো সদস্যসকলে যদি দেখিছে তাৰ কিবা ভিডিঅ' ফুটেজ বা কিবা ছবি তেনেকুৱাটো থাকিব, সেনেকুৱা যদি আমাক দিব পাৰে, প্ৰমাণে সৈতে দিব পাৰে, তেতিয়া হয়তো আমি অলপ মানি ল'বলৈ কিবা মানে সহজ হ'ব পাৰে। ইফালে নিউজ লাইভলৈ আলফা স্বাধীনে এক ইমেইল প্ৰেৰণ কৰি জনাইছে বিজু গগৈক মৃত্যুদণ্ড দিয়া হোৱা নাই, তেওঁ আত্মহত্যা কৰিছে আৰু আত্মহত্যাৰ পূৰ্বে লিখি থৈ যোৱা এটা টোকা প্ৰেৰণ কৰিছে নিউজ লাইভলৈ, য'ত লিখা আছে, মই মোৰ নিজৰ দায়িত্ব পালন কৰিব নোৱাৰিলোঁ, মই সংগঠন কৰিব বুলি আহিছিলোঁ কিন্তু সতীৰ্থক সহায় কৰি বেয়া কাম কৰিলোঁ। তিনিচুকীয়াৰ আৰক্ষী অধীক্ষক দেৱজিৎ তেওৰীৰ আন এক বিস্ফোৰক তথ্য, আলফা স্বাধীনে ইতিমধ্যে 13-14 যুৱকক মৃত্যুদণ্ড দিছে। বিজু বুলি কোৱা, বিজু গগৈ বুলি যিজন ল'ৰা আছিলে তাৰ নামটো আলফাত লৈছিলে ভাগ্য, ভাগ্য অসম। তো তাৰ মৃত্যু হৈছে, সেই কথাটো সি নিজে জানে। এনেকুৱা প্ৰায় 13-14 ল'ৰাৰ কথা আমি সদ্যহতে গম পাইছোঁ, যিসকলক বিভিন্ন কাৰণত নিজৰ সংগঠনৰ হাততেই মৰিছে যেন আমাৰ ভাৱ হৈছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে বাইহাটা চাৰিআলিৰ সঞ্জীৱ শৰ্মা আৰু বৰপেটাৰ ধনজিৎ দাস নামৰ দুজনকৈ আলফা সদস্যক আলফা স্বাধীনে দিছিল মৃত্যুদণ্ড, আৰু এই কথা স্বীকাৰ কৰিছিল আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই। কেমেৰা পাৰ্চন বুধিনৰ সৈতে তিনিচুকীয়াৰ পৰা ৰঞ্জিত দত্ত, নিউজ লাইভ।